Okay, so hello everyone. Welcome to R247 Northeast. So আজি এই সেশনটো কিন্তু তোমালোকৰ বাবে বহুত গুৰুত্বপূৰ্ণ হ'ব। কিয়? কাৰণটো হ'ল তোমালোকে এই যোনটো আমাৰ মাৰ্চ মাহৰ শেষ সপ্তাহ আছে তাতে কিন্তু তোমালোকৰ APSC CCE পৰীক্ষাটো হ'ব। APSC Prelims পৰীক্ষাটো হ'ব আৰু তাতে কিন্তু আমাৰ ম্যাথমেটিক্স যোনটো আছে সাবজেক্ট এটো কিন্তু বহুত গুৰুত্বপূৰ্ণ হ'ব। হয়নে? সো এতিয়া কথাটো হ'ল সো আজি মই তোমালোকক কিছুমান স্ট্র্যাটেজি কিছুমান কথা কম সো যোনটো তোমালোকে ব্যৱহাৰ কৰি এই ম্যাথমেটিক্স এই গণিত সাবজেক্টত তোমালোকে একেবাৰে সম্পূৰ্ণ একেবাৰে ফুল মাৰ্কছখন তোমালোকে ইয়াতে স্কোৰ কৰিব পাৰা কেনেকৈ পাৰিবা জানিবলৈ তোমালোকে এই গোটেইটো ভিডিঅটো চোৱা আৰু যিসকলে সেশনটো এতিয়ালৈকে লাইক শেয়াৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সোনকালে কৰি দিয়া কাৰণ এতিয়া কিন্তু সেশনটো বহুত ভাল হ'ব ওকে ওকে সো এতিয়া তোমালোকে চোৱা কিছুমান তোমালোকৰ কাৰণে স্ট্র্যাটেজি লৈ আহিছো আৰু এই স্ট্র্যাটেজিবোৰ কি কি So get full marks in maths APSC 2023. So একেবাৰে প্ৰথম স্ট্র্যাটেজিটো তোমালোকে চোৱা কি দিয়া আছে ইয়াতে মেক ইউৰ ফাউণ্ডেশ্যন ষ্ট্ৰং সো যেতিয়া যদি মই যদি ক'বলৈ যাওঁ যে ফাউণ্ডেশ্যনটো কি মানে একেবাৰে বেছিক আৰু একেবাৰে সহজ বস্তু যিবোৰ আছে মেথমেটিক্সৰ কাৰণে সিম্পল টপিকৰ কাৰণে যেনেকৈ সিম্পলিফিকেশ্যন টপিক হৈ গ'ল তাৰপিছত ৰেচিঅ' এণ্ড প্ৰপৰ্চন টপিক হৈ গ'ল প্ৰফিট এণ্ড লছ টপিক হৈ গ'ল সো এনেকুৱা আৰু বহুত কেইটা সহজ টপিক আছে সো এই টপিকছবোৰৰ তোমালোকৰ যোনটো বেছিক কনচেপ্ট আছে এইখিনি তোমালোকে প্ৰথমতে ক্লিয়াৰ কৰি লোৱা ওকে এইটো গ'ল আমাৰ প্ৰথম ষ্টেপটো দ্বিতীয় ষ্টেপটো আছে আমাৰ ৱৰ্কআউট অল দি এক্সাম্পল এইটো কিন্তু বহুত গুৰুত্বপূৰ্ণ কাৰণ আমি জানো যেতিয়া আমি মেথমেটিক্স বা যি সাবজেক্ট এইটো আমি মানে পঢ়া শুনাটো কৰোঁ তেতিয়া কিন্তু আমি যোনটো আমাৰ মানে কিতাপ আছে ন যদি আমি মেথমেটিক্সটো পঢ়িবলৈ যাওঁ তেনেহ'লে মেথমেটিক্সৰ এটা কিতাপ মই ফ'ল' কৰোঁ এতিয়া কি কৰিব লাগিব তোমালোকে যি কিতাপ ফ'ল' কৰা এইটো তোমালোকৰ এটা কথা হয়নে কিন্তু সেই কিতাপখিনিৰ তোমালোকে যিবোৰ এক্সাম্পল আছে প্ৰতিটো চেপ্টাৰৰ বেলেগ বেলেগ এক্সাম্পল আছে উদাহৰণ আছে চ' এই উদাহৰণটো তোমালোকে নিশ্চয় সলভ কৰিবা অল অফ ইউ শুড সলভ দি এক্সাম্পল হৈ গ'ল তাৰপিছত তোমালোকে চোৱা মেইনটেইন এই ফৰ্মুলা বুক এইটোতো তোমালোকৰ কৰিব লাগিবই লাগিব যিসকলে এতিয়ালৈকে কৰা নাই কোনো অসুবিধা নাই আজিৰ পৰা তোমালোকে এই সেশনটো চোৱাৰ পিছত লগে লগে এইটো আৰম্ভ কৰি দিয়া আমি কিন্তু জানো মেথমেটিক্সৰ কিন্তু বহুত সূত্ৰ আছে তো তোমালোকে এটা কাম কৰা এটা কিতাপ মেইনটেইন কৰা আৰু এই কিতাপত আমাৰ মেথমেটিক্সৰ যিকেইটা চেপ্টাৰ আছে প্ৰতিটো চেপ্টাৰ তোমালোকে বেলেগ বেলেগকে লিখি তোমালোকে প্ৰতিটো চেপ্টাৰৰ বাবে প্ৰতিটো ফৰ্মুলা বা সূত্ৰ যিকেইটা সূত্ৰ থাকি না কেনা যেনেকে এটা চেপ্টাৰত আমাৰ দুটা সূত্ৰ থাকিব পাৰে আৰু বেলেগ এটা চেপ্টাৰত আমাৰ 10টাও সূত্ৰ থাকিব পাৰে সো থাকিব দিয়া কোনো অসুবিধা নাই তোমালোকে এইটো লিখি লোৱা আৰু ডেইলি সদায় তোমালোকে এইটো এবাৰ ৰিভিশন দিবা তেনেহ'লে এইবোৰ সূত্ৰ তোমালোকৰ নিশ্চয় মাথাত সোমাই থাকিব এইটো তোমালোকৰ মনত থাকিব কি দিয়া আছে ৰাইট ডাউন অল দি ষ্টেপছ মানে কি যেতিয়া যিকোনো শৰ্টকাট ট্ৰিক যদি মই কওঁ স্পেচিয়েলি ফৰ দি শৰ্টকাট ট্ৰিক হয়নে সো শৰ্টকাট ট্ৰিকটো কি হয় যদি মই ইউটিউবত যিকোনো যদি এটা বেলেগ এটা ৰেণ্ডম ভিডিঅ' চাওঁ তেনেহ'লে শৰ্টকাট ট্ৰিক দি কৰাইছে বহুত ভাল সো এতিয়া কথাটো হ'ল শৰ্টকাট ট্ৰিক এইটোতো মই চালো মোৰো ভাল লাগিছে হয়নে বহুত সোনকালে মানে যি পদ্ধতি ব্যৱহাৰ কৰি মোৰ 1 মিনিট লাগিছিলে এইটো মোৰ 10 ছেকেণ্ডৰ ভিতৰত উত্তৰটো মই সোমাই পাইছো মানে ওলাই পাইছো হয়নে সো এতিয়া কথাটো হ'ল শৰ্টকাট ট্ৰিকটো জাষ্ট চালে নহ'ব এইটো আমাৰ প্ৰেক্টিচো কৰিব লাগিব সেইকাৰণে ইয়াতে দিয়া আছে ৰাইট ডাউন অল দি ষ্টেপ শৰ্টকাট ট্ৰিকটো আমি কেনেকে ব্যৱহাৰ কৰিম কেনেকে এপ্লাই কৰিম তাতে মানে তাৰ আৰু বেলেগ বেলেগ যোনটো প্ৰশ্ন আছে প্ৰশ্নটো কি হ'ব পাৰে এই গোটেইটো আমাৰ এনালাইজ কৰিব লাগিব সেইকাৰণে লিখি আছে ৰাইট ডাউন অল দি ষ্টেপ ইন দি শৰ্টকাট ট্ৰিক এইটো কিন্তু কৰিবই লাগিব তোমালোকৰ ওকে তাৰপিছত আছে এনালাইজ চিলেবাছ কাৰণ আমি জানো যে কম্পিটিটিভ পৰীক্ষাত কিন্তু শৰ্টকাট ট্ৰিক দিস ইজ দি ওৱান অফ দি ভেৰি মোষ্ট ইম্পৰ্টেণ্ট থিং উই শুড হেভ স্পেচিয়েলি ফৰ মেথমেটিক্স হয়নে একেবাৰে ডেছক্ৰিপটিভ এনচাৰ দিব নালাগে একেবাৰে শৰ্টকাট ট্ৰিকত তোমালোকে এইটো কৰা এইটো লিখি লোৱা তেনেহ'লে বস্তুটো মনত থাকিব নেক্সট আছে এনালাইজ দি চিলেবাছ এইটোতো আমাৰ লাগিব যিকোনো পৰীক্ষাৰ কাৰণে তোমালোকে প্ৰস্তুতিটো আৰম্ভ কৰা প্ৰথমতে তোমালোকে চিলেবাছটো দি আৰম্ভ কৰিবা ওকে ইউ শুড ষ্টাৰ্ট ফ্ৰম দি চিলেবাছটো যি দিয়া আছে যি টপিক দিয়া আছে যিমান দিয়া আছে এইখিনি তোমালোকে শেষ কৰা আৰু বাকী নালাগে ওকে তাৰপিছত দিয়া আছে মেনেজ ইয়ৰ টাইম এইটোও কৰিব লাগিব এনেকুৱা নহয় যে এটা সাবজেক্টৰ এটা টপিক মই এদিন দুইদিন তিনিদিন পঢ়িলো হয় নাই তিনিদিন মই নষ্ট কৰিলো এটা টপিকৰ পিছত এনেকুৱা নহ'ব এটা টপিক মেক্সিমাম 1 ঘণ্টা মেক্সিমাম 2 ঘণ্টা এইটো তোমালোকৰ ওপৰত থাকিব কিমান ডাঙৰ আছে টপিকটো কিমানখিনি কনচেপ্টটো আছে টপিকত সোমাই হয়নে সো মেনেজ ইয়ৰ টাইমটো তোমালোকৰ মেনেজ কৰিব লাগিব তোমালোকে আজি মেথমেটিক্স কালি ইংলিছ তাৰপিছত বেলেগ সাবজেক্ট পঢ়ি আছা এনেকে তোমালোকে সময়টো নিজৰ মেনেজ কৰা
তাৰপিছত দিয়া আছে সলভ প্ৰেক্টিচ পেপাৰ মানে হ'ল মক টেষ্ট অ'কে সো মক টেষ্ট কোৱা বা টেষ্ট সিরিজ আছে টেষ্ট সিরিজটো হৈ গ'ল হয়নে সো এই মক টেষ্ট বা এই টেষ্ট সিরিজ তাক আমি প্ৰেক্টিচ পেপাৰ বুলি কওঁ সো যেতিয়া তোমালোকে যিকোনো পৰীক্ষাৰ কাৰণে যিকোনো সাবজেক্টৰ পৰিস্থিতিখন আৰম্ভ কৰিবা ওকে আৰম্ভ কৰাৰ পিছত তোমালোকে কিন্তু নিজৰ হয়নে নিজক এটা জাস্টিফাই কৰিব লাগিব যে বস্তুখিনি তোমালোকে ভালকে শিকিব পাৰিছা নে পাৰা নাই সো হেতু জানিবলৈ তোমালোকৰ কি কৰিব লাগিব তোমালোকৰ এই প্ৰেক্টিচ পেপাৰ কোৱা বা মক টেষ্ট কোৱা বা টেষ্ট সিরিজ কোৱা এইবোৰ বস্তু তোমালোকৰ দিব লাগিব দিলে তোমালোকে গম পাবা যে কেইটা শুদ্ধ হল কেইটা ভুল হল হয়নে আৰু যিবোৰ তোমালোকৰ শুদ্ধ হ'ব এইটোতো বহুত ভাল আৰু ভুল হোৱা বস্তুটো তোমালোকে শিকিব পাৰিবা তো নেক্সট আছে আইডেন্টিফাই কি এৰিয়াছ অফ ইম্প্ৰুভমেন্ট সো এতিয়া মই ক'লো য'ত তোমালোকৰ ভুল হ'ব এই ভুলটো তোমালোকৰ মনত ৰাখিব লাগিব যে ইয়াতে ভুলটো হ'ল নেক্সট আমি ইয়াতে ভুলটো ৰিপিট নকৰিম সো তাক আমি কি বুলি কওঁ আইডেন্টিফাই কি এৰিয়াছ অফ ইম্প্ৰুভমেন্ট য'ত তোমালোকে ইম্প্ৰুভমেন্টটো কৰিব পাৰিবা সেইখিনি তোমালোকে নিশ্চয় শিকি ল'বা আশা কৰো তোমালোকে এইটো চাই বহুত ভাল লাগিছে সো যিসকলে আমাৰ লগত এতিয়া টেলিগ্ৰাম চেনেলত সোমোৱা নাই ডেছক্ৰিপশ্যন বক্সত গৈ তোমালোকে চাবা তাতে টেলিগ্ৰাম চেনেলৰ এটা লিংক দিয়া আছে তাতে ক্লিক কৰিলে নিশ্চয় তোমালোকে আমাৰ টেলিগ্ৰাম চেনেলত সোমাই যাবা আৰু প্ৰতিটো ক্লাছৰ যোনটো পিডিএফটো আছে বা পিপিটিটো আছে ক্লাছটো শেষ কৰাৰ পিছত কিন্তু লগে লগে এইটো আমি আমাৰ টেলিগ্ৰাম চেনেলত দি দিওঁ আৰু যিসকলে এতিয়ালৈকে ADA247 এপটো ডাউনলোড কৰা নাই প্লে ষ্টৰত গৈ তোমালোকে এই এপটো ডাউনলোড কৰি ল'বা কাৰণ এই এপটো ডাউনলোড কৰিলে কিন্তু তোমালোকে কি পাই যাবা প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েল পাই যাবা কাৰেণ্ট এফেয়াৰ্ছ পাই যাবা জব এলাৰ্টছ পাই যাবা হয়নে তাৰপিছত ডেইলি কুইজেছ থাকিব সাবজেক্ট ৱাইজ কুইজেছ থাকিব হয়নে তাৰপিছত মেগাজিনছ থাকিব পাৱাৰ কেপচুল থাকিব নোটছ এণ্ড আৰ্টিকেল কিছুমান ফ্ৰী ভিডিঅ'ছ থাকিব তো এইবোৰ বস্তু তোমালোকে একেবাৰে বিনামূল্যত পাই যাবা আৰু নিশ্চয় তোমালোকৰ যিকোনো চৰকাৰী চাকৰিৰ প্ৰস্তুতি ল'বলৈ বহুত এইবোৰ বস্তু সহায় কৰিব সো কাইণ্ডলি তোমালোকে সেশনটো লাইক কৰি দিয়া যদি ভাল লাগি থাকে আৰু শ্বেয়াৰ কৰি দিয়া আৰু বেলেগ তোমালোকে আমাৰ পৰা কি বস্তু বিচাৰি আছে কাইণ্ডলি তোমালোকে এইটো মোক কমেণ্ট বক্সত জনাই দিয়া এণ্ড দোজ হু আৰ ৱাচিং দিছ ভিডিঅ' নিউ ইন ADA247 Northeast channel if you really like this video then kindly subscribe this okay so next class ত এইটো লগ পাম আপোনালোকৰ লগত so see all of you in the next class till then bye bye take care